নমস্কাৰ বন্ধুসকল, মই এতিয়া পাইছোঁ আপোনালোকে চাইছে দেৱাশিষ ভিডিঅ' ইউটিউব চেনেল। আজি মই যাম টংলাৰ বজাৰ। আজি মঙলবাৰ হয় যিহেতু, আৰু আপোনালোকে ভিডিঅ'টো কিবাৰে চাই আছে মই সেইটো নাজানিম। আৰু মোৰ লগত যাব অনামিকা এণ্টাৰটেইনমেণ্ট, আৰু মানে অনামিকা বা আৰু যাব জেতুদাৰ মানে জেতু এণ্টাৰটেইনমেণ্টৰ বৌ। ব'লক তেতিয়াহ'লে বজাৰলৈ যাম, ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যদি চাই ভাল লাগে পিছত লাইক কৰিব, যদি চেনেলটো তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰি ঘণ্টাটো বজাই দিবলৈ একদম নাপাৰিব। আহক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। মাজৰজনী অনামিকা বা মানে অনামিকা এণ্টাৰটেইনমেণ্ট, মই বাৰু ডিছক্ৰিপশ্যনত লিংকটো দি দিম। আৰু কাষত থকাজনী জিতুমণি, জেতু এণ্টাৰটেইনমেণ্টৰ বৌ হয়। আৰু এতিয়া আমি বজাৰলৈকে যাম। ব'লক তেতিয়াহ'লে আপোনালোকক বজাৰৰ দৃশ্য দেখাম। ব'লক বজাৰৰ পৰা আহি পালোহি। তাৰপৰা এয়া কাপোৰ ল'লোঁ, এই স্পৰ্টিংটো দিছে মোক জিতু দাৰ মানে বৌয়ে, এইজনী বৌ, এয়া বৌ, বৌয়ে স্পৰ্টিংটো দিছে, দেখাই দিয়া এই স্পৰ্টিংটো। আৰু অনামিকা বাই দিছে এইটো। এতিয়া মই অনামিকা বাহঁতৰ ঘৰলৈ যাওঁ। ব'লক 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 পৰিলোঁ এটা নিচিনাই। এয়া অনামিকা বা ভিনদেউ, এয়া আৰু এই দাদা ভিনদেউ চেনেল এটা আছে কৰণ ইউটিউব বুলি, ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম, চাব সকলোৱে ন, ছাবস্ক্ৰাইবটো কৰি দিব। এয়া অনামিকা বা ফোন কৰি আছে, একদম মজা চোলা। আৰু স্পৰ্টিংটো এই যিটো দা বৌয়েকে দিছে, বৌয়ে দিছে সেইটো। আৰু যদি আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ বুলি ভাবিছোঁ, যদি ভিডিঅ'টো চাই ভাল লাগে পিছত লাইক কৰিব, আৰু যদি চেনেলটো তেওঁলোকে ছাবস্ক্ৰাইব কৰে না, ছাবস্ক্ৰাইব কৰি কাষত থকা ঘণ্টাটো বজাই দিবলৈ একদম নাপাহৰিব। আৰু এটা নতুন ভিডিঅ'ৰ মাজে লগ পাব পাৰিছোঁ, আজিলৈ আহিছোঁ, বাই।